নাই পিঠা খাবলৈ মোৰো মন গৈছে কিন্তু বৰা ধান ক'ত পাম এখেতকে কওঁ হেই শুনকচোন এই কাৰোবাৰ ঘৰত যদি বৰা ধানৰ মৰণা মাৰিছে তাই অলপ নাযায় কিয় এই আচল কথা এই মন কৰিছে চব বুজিছা যোৱা মোৰ এই চাদৰ খনকে লৈ বাৰু ৰ'ব ঐ চুপ গছজোপা ডালপাতটো দূৰত হ'লগৈ কবা তাই আকৌ মাছুৰ চুবাইছে দেউৰা ভিতৰত নোলাবি ঠেং জোঙালিম হেই এইখন ল
হেৰি কি হ'ল এই পিঠা পূজা হ'ল ব'লক খাই ল'বহি এতিয়া নাখাওঁ সেই কালিলৈ খাম তেনেহ'লে আপোনাৰ লগত এটা কথা পাতোঁ কালিলৈ পুৱাই আমাৰ এই দুইৰে ভিতৰত যিয়ে দেৰিকৈ উঠিব সেই দুভাগ পিঠা খাবলৈ পাব আৰু যিয়ে সোনকালে উঠিব সেই কিন্তু মাত্ৰ এভাগহে পিঠা খাবলৈ পাব হ'ব তেনেহ'লে শুই থাক বাৰু মই আৰু শুই থাকিব নোৱাৰো দে এই বাৰীত কতবোৰ কাম কৰি আছে মই এভাগোকে আপুনি মোতকে কিন্তু সোনকালে উঠিছে গতিকে আপোনাৰ এভাগ মোৰ দুভাগ হ'ব মই এভাগোকে খাওঁ বাকীবোৰ পিঠা খাওঁ নদী ঘাটৰ পৰা পানী আনো এতিয়া গুৰুবাহে জগৰে আহো তাৰ ইমান কথা কথা শেষেই নাই শেষ নাই কথা শেষ নাই এই বোলে ঘৰত এই বোলে বাটত হঠাতে দেখিবাতে পানী অনা ঘাটত শেষ নাই কথা শেষ নাই এই বোলে ঘৰত এই বোলে বাটত
পাছত তিনি কুৰি পিঠা খাই পেলালো তিনি কুৰি প্ৰহালৰ মাখন কেইখনমানহে থাকে হেৰো কুৰিটো পেট দেখুৱা তিনি কুৰি পিঠা লৈ অকলে খালিনে হেৰো পাছৰখিনি হ'ল বুঢ়াই পাই উঠি মাটিতে মঙল মাৰি কৈ দিলে নহয় কি হ'লে বোলে নাঙলতে মঙল এচাৰিলে দেও তিনি কুৰি পিঠা খালে নাজানিলে দেও কিন্তু শুই থকা বুঢ়াই এই কথা কেনেকৈ গম পালে চিন্তা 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 ঐ শুনচোন শুনছিলো ৰমনা শুনচোন গম পালো বুঢ়া তাৰমানে সৰবজান হ'ল সৰবজান আহ সৰবজান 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 আহ সৰবজান সৰবজান এংকৰি বেংকৰি ওলাল কথা খালি হৰিণ সৰবজান হ'ল এ মুখে মুখে বাগৰি ওলাল কথা খালি হৰিণ সৰবজান হ'ল বাড়ির পিছফালে এংকৰি বেংকৰি ওলাল কথা খালি হৰিণ সৰবজান হ'ল এ মুখে মুখে বাগৰি ওলাল কথা খালি হৰিণ সৰবজান হ'ল Rada!
কেনেকৈ মোৰ মৰমৰ হাৰডাল ক'ত আছে গৈ মহাৰাণী আমাৰ ৰাজ্যৰ উজনি চুকৰ হৰপজানৰ ঘৰত মৰমৰ হাৰডাল মোৰ ক'ত মন্ত্ৰীবৰ কন্যাসকলক পঠাই দিয়া পঠাই দিয়া কন্যাসকল ৰ'ব মহাৰাজ হৰপজানে হাৰডালৰ মন ভেদাই দিব শুনিছো হৰপজানে বোলে সকলো হেৰুৱা বস্তুটো সন্ধান দিব পাৰে সেইটো কথা মন্ত্ৰীবৰ তেনেহ'লে তেখেতক পঠাই আদৰ যত্ন কৰি মৰমেৰে হৰপজানক ৰাজসভালৈ লৈ আনিব লাগে বিষয়া লৈ আহিব লাগে সেনাপতি লৈ আহিব লাগে তেখেতক লৈ আনা টেকেলা কৰি ওলাল কথাষাৰি ফৰিং হৰপজান হ'ল মুখে বাগৰি ওলাল কথাষাৰি ফৰিং হৰপজান
ভাল ভাল সৰব যায়